Hi everyone. Aji jitena mai ulaisu bhutre murot outdoor sunset chobi akibole. Ami akibo karane chao kiman duro ta hokolo paru. Then jodo bola aji hal loga bostu hal loga hokolo hal loga homor hal loga jagat koi asu. Eya ami bortoman Panikhaiti ahibaisu. আপোনালোকক এটা সুন্দৰ জাগালৈ লৈ যাই আছো তাতে আমি নৈসৰ্গিক চিত্ৰৰ আনন্দ লম এই যেতিয়া আমি প্ৰথমবাৰৰ বাবে কাৰণ সূৰ্য যিটো এটা চিন হ'ব সেই চিনটো চাবলৈ আচলতে আহিছোঁ আৰু আমি যদি তাৰ আগতে গৈ নাপাওঁ আমাৰ বেকাৰ যাব এদিনটো গতিকে আমি সেইকাৰণে পলম নকৰি সোনকালে যাব লাগে দৌৰা দৌৰা আমি আহি পালোঁ বৰ্তমান মন্দিৰৰ চৌপাশত